राज्य राजनीति दस कोटिर गरम बता कुने केतिया काक दिसिल दस कोटि आईनी जुजर बाबे हाजु अखिल गगोई अहमर राजनीतिक महलत चलिसे दस कोटिर धुमुहा विधायक अखिल गगोई विरुद्धे एक अभियोग आनिसिल ए आई यू डी एफर विधायक आमिनुल इस्लामे विगत दुटा दिन धरी तुमुल वितर्कत लिप्त हैछे राइज दलर नेता अखिल गगोई आरु ए आई यू डी एफर विधायक आमिनुल इस्लाम अखिल गगोई जी एम सी एच चिकित्साधीन हो थकार समयते ए आई यू डी एफर दुगराकी नेता साक्षात करिसिल अखिलक সেই সময়তে অখিলে বিজেপিৰ বিৰুদ্ধে যুঁজ দিবলৈ দহ কোটি বিচাৰিছিল এ আই ইউ ডি এফক এই অভিযোগ আনিছিল ধিঙৰ বিধায়ক আমিনুল ইছলামে তেওঁ যে দহ কোটি টকা বিচাৰিছিল নে নাই সেই তথ্যবিলাক আমি তেতিয়া দিম আৰু কিছুমান তথ্য আছে আমি জানো মই কালিও চেলেঞ্জ কৰিছোঁ যে মোক যাতে জোকাই নলয় আৰু মোৰ বিৰুদ্ধে যাতে তেওঁ এনেধৰণৰ মন্তব্য নকৰে নহ'লে সকলো তথ্য বাতিল কৰা হ'ব আমিনুলৰ এই অভিযোগৰ পিছতে আদালতৰ কাষ চাপিব অখিল গগৈয়ে অচিৰে ৰাজহুৱা জননী প্ৰচাৰ কৰিব আমিনুল ইছলামৰ বিৰুদ্ধে লগতে অখিল গগৈয়ে কয় যে আৰ এছ এছ আৰু বিজেপিৰ কথামতে আমিনুলে মোক বদনাম কৰিব বিচাৰিছে আমাৰ এডভোকেটসকলৰ লগত কথা পাতি ৰাইজৰ দল আৰু মই নিজে তাৰ সভাপতি অখিল গগৈ বিধায়ক আমিনুল ইছলামৰ এই অপপ্ৰচাৰৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ এই সম্পৰ্কত আমাৰ এডভোকেটে আজিৰ পৰা কাম আৰম্ভ কৰিছে আৰু অচিৰে তেওঁলৈ পঠিওৱা আমাৰ এডভোকেটৰ জাননী আৰু সেই গোচৰৰ প্ৰতিলিপি আপোনালোকে লাভ কৰিব মই কেৱল বাৰম্বাৰ এটাই কথা কৈ আছিলোঁ যে তেওঁ আৰ এছ এছ আৰু বিজেপিৰ কথামতে এই কাম কৰিছে এতিয়া এনেদৰে ৰাজ্যৰ ৰাজনীতিত দহ কোটিৰ প্ৰসংগই তোলপাৰ লগাইছে কোন সঁচা কোন মিছা তাৰ উত্তৰ হয়তো সময়ে দিব ভিডিঅ' জাৰ্নেলিষ্ট অপূৰ্ব শৰ্মাৰ সহযোগত স্মিতাৰাণী ডেকাৰ ৰিপৰ্ট ডি এ নিউজ প্লাছ